মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ আগত মই আমাৰ ছেকেণ্ড ইয়াৰৰ হায়াৰ ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰৰ মেক্ৰো ইকনমিক্সৰ সমষ্টিবাদী অৰ্থনীতিৰ তৃতীয়টো অধ্যায় মুদ্ৰা আৰু বেংক ব্যৱস্থা এই পাঁচটি আলোচনা আগবঢ়াম। এতিয়া মুদ্ৰা যেতিয়া প্ৰচলন হোৱা নাছিলে আমিনো কেনেকৈ বিনিময় প্ৰথা চলাইছিলোঁ, কেনেকৈ আমি আমাৰ দৈনন্দিন জীৱনটো পাৰ কৰিছিলোঁ। মুদ্ৰাৰ প্ৰচলনৰ আগতে বিনিময় প্ৰথা আছিলে, মানুহে বস্তুৰ সলনি বস্তুৰ বিনিময় কৰি দৈনন্দিন জীৱন পাৰ কৰিছিলে। এতিয়া যেতিয়া বিনিময় প্ৰথা চলিছিলে অৰ্থাৎ বস্তুৰ সলনি বস্তুৰ প্ৰথা চলিছিলে তেতিয়া আমাক বিভিন্ন ধৰণৰ অসুবিধাই দেখা দিছিলে। এই অধ্যায়টোৰ প্ৰথমতে তোমালোকৰ আছে যে বিনিময় প্ৰথাৰ অসুবিধাসমূহনো কি কি আছিলে। প্ৰথমে আমি পালোঁ বিনিময় প্ৰথা। বিনিময় প্ৰথা কি হয়? বিনিময় প্ৰথাত বস্তুৰ সলনি বস্তুৰ আদান প্ৰদান হয়। তেতিয়া বিনিময়ৰ প্ৰথাৰ অসুবিধাসমূহ কি আছিলে? অভাৱৰ সংগতিহীনতা। এতিয়া অভাৱৰ সংগতিহীনতা মানে কি? যেতিয়া মানুহ বিনিময় প্ৰথাত ভাগ লৈছিলে, এতিয়া ধৰা মোক 1 কেজি চাউলৰ প্ৰয়োজন, তাৰ বিনিময়ত মই হাঁহ লৈ আহিছোঁ। এতিয়া তোমাৰ তাত মোৰ কাৰণে প্ৰয়োজনীয় চাউল থাকিব লাগিব আৰু তোমাক মই যিটো হাঁহ দিব খুজিছোঁ সেই হাঁহটো তোমাক প্ৰয়োজন হ'ব লাগিব। কিন্তু তেনেকুৱা ধৰণৰ সাধাৰণতে নহৈছিল। মোৰ যিটো প্ৰয়োজন আছিল আৰু যাৰ কাৰণে মই যি বস্তু বিনিময় কৰিবলৈ আনিছোঁ, মোৰ বিপৰীতে থকা ব্যক্তিজনক সেই বস্তুটোৰ প্ৰয়োজন নহ'বও পাৰে। এইটো হৈছে আমাৰ অভাৱৰ সংগতিহীনতা। তাৰপিছৰ বিনিময় প্ৰথাৰ অসুবিধা আছিলে অবিভাজ্যতা। এতিয়া বিনিময় প্ৰথা কৰিবলৈ যাওঁতে আমি কিছুমান বস্তু কেতিয়াবা আমি ভাগ বতৰা কৰিবলৈ আমাৰ দিগদাৰ হৈছিলে বিনিময় কৰিবলৈ। এতিয়া ধৰি ল'লোঁ যে মই এটা ছাগলী আনিছোঁ বিনিময় কৰিবলৈ, তাৰ বিনিময়ত মোক 2 কেজি সৰিয়হ লাগে, 2 কেজি সৰিয়হ লাগে। এতিয়া 2 কেজি সৰিয়হৰ মূল্য ছাগলীটোৰ সমান হ'ব জানো? নিশ্চয় নহয়। তেনেকুৱা ক্ষেত্ৰত মই জানো ছাগলীটো এভাগ দি মোক প্ৰয়োজনীয় সৰিয়হখিনি ল'ব পাৰিম, নোৱাৰিম। সেই অসুবিধাটোৱে হৈছে আমাৰ অবিভাজ্যতা। তাৰপিছত বিনিময় প্ৰথাৰ অসুবিধা হৈছে উমৈহতীয়া মাপকাঠিৰ অভাৱ। এতিয়া আমি বস্তু কিনিছোঁ, আমি টকা দিছোঁ, সেই টকা অনুযায়ী আমি যিমানখিনি বস্তু পাব লাগে সিমানখিনি পাইছোঁ, আমাৰ একো অসুবিধা নাই। কিন্তু আগৰ দিনত যেতিয়া বিনিময় প্ৰথা আছিলে তেতিয়া উপযুক্ত বা এটা সাধাৰণভাৱে উমৈহতীয়া মাপকাঠি নাছিলে যে 1 কেজি চাউলৰ দাম কিমান হ'ব। এতিয়া আমি তাৰ হিচাপটো ক'ব পাৰোঁ 40 টকা 50 টকা, কিন্তু সেই সময়ত যেতিয়া মানুহে বস্তুৰ সলনি বস্তু লৈছিলে তেতিয়া আমি তাৰ উচিত মূল্য, উচিত মাপকাঠি নিৰূপণ কৰিব পৰা নাছিলোঁ। তাৰপিছত মূল্যৰ ভঁৰালৰ অভাৱ। এতিয়া যেতিয়া আমি বস্তু বিনিময় কৰিছিলোঁ তেতিয়া আমি বস্তুবোৰ সাঁচি থ'ব পাৰিছিলোঁ জানো? কিছুমান বস্তু আমি সাঁচি থ'ব নোৱাৰিছিলোঁ। কিন্তু এতিয়া মুদ্ৰাৰ প্ৰচলনত আমি মুদ্ৰা যিমান সময়লৈকে ইচ্ছা কৰোঁ সিমান সময়লৈকে সাঁচি ৰাখিব পাৰোঁ। তাৰপিছত হৈছে সৰবৰাহৰ অসুবিধা। এতিয়া বস্তু এটা কিনিবৰ বাবে আমি পকেটত পইচাটো লৈ গ'লে হৈ যায়, কিন্তু তেতিয়া যেতিয়া বিনিময় প্ৰথা চলিছিলে এতিয়া আমি যিটো বস্তু বিনিময় কৰিবলৈ লৈ যাম সেই বস্তুটোক আমি লৈ যাবলৈ অসুবিধাৰ সন্মুখীন হৈছিলোঁ। সেইটো হৈছে আমাৰ সৰবৰাহৰ অসুবিধা। কিন্তু যেতিয়া আমাৰ মুদ্ৰাৰ প্ৰচলন হ'ল, সেই মুদ্ৰাৰ প্ৰচলন হোৱাৰ ফলত আমাৰ যিবিলাক বিনিময় প্ৰথাৰ অসুবিধা আছিলে সেই আটাইখিনি আমাৰ দূৰ হ'ল। এতিয়া মুদ্ৰাৰ প্ৰচলনৰ আগতে আমাৰ কি হৈছিলে? ধাতুৰ যুগো আছিলে, যি সময়ত ধাতুসমূহ ব্যৱহাৰ কৰি আমি বস্তুৰ আদান প্ৰদান কৰিছিলোঁ, তাৰ দৰ নিৰ্ধাৰণ কৰিছিলোঁ, কিনা বেচা কৰিছিলোঁ। এতিয়া মুদ্ৰা প্ৰচলনটোৰ আমাৰ আহিলে কেতিয়া? ধাতু বিনিময়ৰ পিছত আহিলে, ধাতু মুদ্ৰাৰ যুগৰ পিছত আমাৰ মুদ্ৰাৰ প্ৰথা আহিলে। আৰু এতিয়া মুদ্ৰা আমি সপ্তম পৰ্যায়লৈকে আমি পাইছোঁ। মুদ্ৰাৰ সপ্তম পৰ্যায়টোক আমি কি কওঁ? ক্ৰেডিট কাৰ্ড। আৰু ক্ৰেডিট কাৰ্ডক আমি কি ক'ব পাৰোঁ? প্লাষ্টিক মানি বুলি ক'ব পাৰোঁ। এতিয়া যিহেতু আমাৰ এতিয়া মুদ্ৰা ব্যৱহাৰ হ'ল, মুদ্ৰাৰনো কাৰ্যাৱলী কি কি আমি সেইখিনি এতিয়া আলোচনা কৰিম। এতিয়া মুদ্ৰা হৈছে আমাৰ বিনিময়ৰ বাহক। এতিয়া কোনো এটা বস্তু আমি যেতিয়া বিনিময় কৰিম, কোনো এটা বস্তু আমি কিনিবলৈ যাম বা বেচিবলৈ যাম, তেতিয়া আমি মুদ্ৰা ব্যৱহাৰ কৰোঁ আৰু মুদ্ৰাৰ সহায়তে আমি তাৰ উচিত মূল্য প্ৰদান কৰিব পাৰোঁ। তাৰপিছত আমাৰ হৈছে মূল্যৰ মাপকাঠি। এতিয়া মূল্যৰ মাপকাঠি হৈছে ইয়াৰ এটা একক। এতিয়া দ্ৰব্য আৰু সেৱাৰ মূল্য মুদ্ৰাত প্ৰকাশ কৰিব পাৰোঁ। কোনো এটা দ্ৰব্য পাবলৈ আমি কিমান তাৰ মূল্য দিব লাগিব সেইটো আমি মুদ্ৰাত প্ৰকাশ কৰিব পাৰোঁ। সেইকাৰণে কোৱা হৈছে মুদ্ৰা মূল্যৰ মাপকাঠি।
তাৰ পিছত স্থগিত দেনা পাওনার মান। এইটো মুদ্রার আন এটা গুরুত্বপূর্ণ কার্য, যার জড়িয়ে আমি ভবিষ্যতের দেনা পাওনাবিলাকো আমি সুচারুরূপে পালন করে যাব পাৰোঁ। তে মুদ্রার সহায়ত অতি সহজে আমি ঋণ লব পাৰোঁ আৰু ঋণ দিব পাৰোঁ। গতিকে মুদ্রাক আমি স্থগিত দেনা পাওনার মান হিসাবে আমি ব্যবহার করব পাৰোঁ। এতিয়া মুদ্রাক আমি মূল্যর ভাণ্ডার বুলিও কও, স্টোর অফ ভ্যালু। মুদ্রার মাধ্যমত মূল্যর মুদ্রার মাধ্যমত সামগ্রীর মূল্য সঞ্চয় করে রাখব পারো আর প্রয়োজন সাপেক্ষে আমি সঞ্চিত মুদ্রাক সামগ্রী রূপান্তরিত করব পারো। এটা বিনিময় প্রথার আমার একটা অসুবিধা কি আছিল, আমি বিনিময় প্রথার যা বস্তু আদান প্রদান করো আমি তাক স্টোর করে রাখব নোৱাৰো, আমি তাক সাঁচি রাখব নোৱাৰো। কিন্তু আমি টাকা পয়সা সাঁচি রাখব পারো আর সাঁচি রাখি আমাক যেতিয়া প্রয়োজন তেতিয়া আমি উলিয়াব পারো, বা পয়সা আমি বা টাকা আমি যিমানখিনি সাঁচি রাখো সেইখিনি আমি পিছলৈকে বস্তুলৈকেও আমি রূপান্তর করে লব পারো। সেই কারণে মুদ্রা কোৱা হৈছে মূল্যর ভাণ্ডার। এতিয়া মুদ্রা যে আমি রাখো কিয় রাখো, মুদ্রার প্রতি আমার চাহিদা কিয়, টাকা পয়সা আমার কিয় লাগে, টাকা পয়সা নোহাকে জানো আজিকালি চলিব পারি নোৱাৰি। এতিয়া টাকা পয়সা আমাক যে লাগে কিয় লাগে তার কেইটামান আমার বিশেষ আমার প্রীতি আছে, যাক আমার কোৱা হয় তারল্য প্রীতি। এটা নগদ টকার প্রতি মানুষের যে মোহ তাক কোৱা হয় তারল্য প্রীতি, ইংরাজিত কোৱা হয় লিকুইডিটি প্রিফারেন্স। এটা টাকা পয়সা যে আমি হাতত রাখব বিচার, আমি জমা রাখব বিচার, কিয় বিচার, আমার যার হেঁপা যার মোহ সেইটাই হয়েছে আমার তারল্য প্রীতি। এটা টাকা পয়সা আমার হাতত রাখবর কারণে আমার মূলত আমি দুটা অভিপ্রায়ের কথা কব পারো। প্রথমটো হৈছে লেনদেনের অভিপ্রায়। আমি যেতিয়া দিনজোড়া আমার কার্যসূচী চলিব লাগে, আমি বিভিন্ন ধরনের বস্তু বাহিনী কিনিব লাগে, সেবা কিনিব লাগে, আমি তার কারণে আমি যি ধন টাকা পয়সা আমি প্রয়োজন, যেটা আমার টাকা পয়সা রাখার আমার অভিপ্রায় সেইটো হৈছে আমার লেনদেনের অভিপ্রায়। আমার ডে টু ডে লাইফত আমার টাকার প্রয়োজন, সেই অভিপ্রায়টাই হৈছে আমার লেনদেনের অভিপ্রায়। আর এটা হৈছে লাভের চিন্তা প্রসূত বা অনুমান অভিপ্রায়। আমি টাকা পয়সা আমার ভবিষ্যতের লাভের কারণেও আমি জমা রাখব পারো। এতিয়া আমার যে টাকা পয়সা আমার জমা রাখার বা যা অভিপ্রায় আছে সেই দুটার বিষয়ে মই তোমালোকক আহা ক্লাসত ভালদরে ডিটেইলত ডিসকাস করিম।